কাজিৰঙাখন বৰ ধুনীয়া আৰু যেনেকৈ অসমৰ মুগা সুমনীয়া চাদৰৰে আচলখন তানি তানি বান্ধি লোৱা চাদৰৰে আচলখন তানি তানি বান্ধি লোৱা আমাৰ বৰাপাৰাৰ ইমান ৰাইজ আছে তাৰ লগতে মহিলাসকলে সোণত ফগা চৰাইছে আৰু সকলোৱে ইমান ধুনীয়াকৈ আচলতে চাদৰ মেখেলাযোৰ পিন্ধি আহিছে সঁচাকৈ বৰ ভাল লাগিছে গতিকে মই এটা মোৰ ফালৰ পৰা যোদ্ধাৰ হাত চাপৰি দিছোঁ একেলগে সাদরে আসল তানি তানি বাঁধিলো বা কাজিরঙা কাজিরঙা বন্ধুরিয়া একুরে নাই তুলনা তাতু কই ধরিয়া তুমি কেসা পুনর কুকুরা তাতু কই ধরিয়া তুমি কেসা পুনর কুকুরা আমাৰ নাচনীসকলে ইমান ধুনীয়াকৈ নাচিছে এবাৰ মঞ্চত আহি নাচিলে ভাল লাগিব মই এবাৰ মঞ্চলৈ বাহিৰত নাচি আছে কিন্তু মঞ্চলৈ এবাৰ নাচিলে ভাল লাগিব মই সকলোকে আমন্ত্ৰণ জনাইছোঁ যুগে যুগে যুগমিয়া কাজিরঙা
কই ধরিয়া তুমি কেসা ফুলর কুকুরা তাতু কই ধরিয়া তুমি কেসা ফুলর কুকুরা তাতু কই ধরিয়া তুমি ও কেসা ফুলর কুকুরা থ্যাংক ইউ